নমস্কাৰ সকলোকে স্বাগতম জানাইছো নমনিতাস দৰ্পণৰ আন এটি ব্লগলৈ আৰু আজি হল ভূতৰ চতুৰ্দশী আৰু কাইলৈ দেৱালী আপোনালোক সকলোকে ভূতৰ চতুৰ্দশী আৰু দেৱালীৰ শুভেচ্ছা জ্ঞাপন কৰিছো আৰু এতিয়া আমি আহি আছো গোলাঘাট গোলাঘাটৰ এইটো চাৰিআলি পাৰ হৈছো জাষ্ট গোলাঘাটৰ পৰা আমি যামগে মৰঙিলে মৰঙিত আজি ক'ত যাম কি কৰিম গোটেইখিনি আপোনালোকক দেখুৱাম আৰু কিয় গৈ আছোঁ সেয়াও আপোনালোকক জনাম গতিকে চাই থাকিব ব্লগটো শেষলৈকে আৰু ব'লক প্ৰথমতে মৰঙি পাই লওঁগে আজি প্ৰথমবাৰ আমি দুইজনী অকলে এনেদৰে গোলাঘাট মাৰ্কেটত গোলাঘাট মাৰ্কেটখন মোৰ বাবে সম্পূৰ্ণ অচিনাকি মই কাৰণ গোলাঘাটত কেতিয়াও অহা নাই এনেদৰে আৰু এওঁ গাড়ীতে বহি পেলাই মোক পঠিয়াইছে ভোজ ৰেষ্টুৰেণ্ট বিচাৰিবলৈ আগতে হেনো ভোজ ৰেষ্টুৰেণ্টত খুব ভাল মিঠাই পায় গতিকে মোক মিঠাই কিনিবলৈ ভোজ ৰেষ্টুৰেণ্টলৈ পঠিয়াইছে এতিয়া বিচাৰিয়ে পোৱা নাই ভোজ ৰেষ্টুৰেণ্ট ক'ত আছে সন্মুখতে আছে কিন্তু মই গমেই পোৱা নাছিলোঁ কাৰণ আমি তলত বিচাৰি ফুৰিছোঁ দুইজনীয়ে আৰু আছে ওপৰত আহিলোঁ গোলাঘাটৰ ভোগ ৰেষ্টুৰেণ্টত কিবা এটা কিনি লৈছোঁ মিঠাই গালাগান খাবি আৰু মোৰ বেগত আছে এখন ভোগ ৰেষ্টুৰেণ্ট মৰঙি পাই গ'লোহি আৰু মৰঙিত এতিয়া যাম মামাহঁতৰ ঘৰত কাৰণ মামাৰ ল'ৰাটোৱে এবাৰ APSC দিছিলে আৰু APSC এক্সামত তাৰ 6th rank আহিছে আৰু সেইকাৰণে আমি চববোৰ আহিছোঁ আজি সুবিধা মিলিছে বন্ধ গতিকে আহক তাত গৈ সকলোকে চিনাকি কৰি দিম লগ পাম সকলোকে দয়াল বেজবুৰুৱা ঘৰ এইটো নহয় জানো বাবা ই একদম পিছে পিছে গ'লেই নহয় গৈছে অঁ আমি মই কাম কৰিব লাগে বুলি অহা নাই এফালে আহিয়ে একদম লাগি গ'ল চোন এফালে মোৰ হৈ পেলাই কৰিছে নহয় মোৰ হৈ পেলাই কৰিছে নহয় এফালে একদম আহিলো মামাহঁতৰ ঘৰত ব্লগ বনাই আছো দেই খানা বনোৱাত একদম ব্যস্ত এফালে অমিতা মস্তি আৰু কি কৰিছে এইফালে মাছ ফ্ৰাই বঢ়িয়া আলু বিলাহী হৈ দি পেলাই চাগে মাছ ন এয়া গৰুৰ কাৰণে ন গৰুক আজি ভোজ খুৱাই দিছে পিছে হেৰি আগৰ মাছ নাই আগৰ মাছ নাই ন আগৰ মাছবোৰ বেছি ডাঙৰ ডাঙৰ আছিলে আগৰ এটা মাছে এখন পিঠিৰি খায় আজিকালি মাছবোৰ সৰু সৰু 5 কেজি মাছটো আগৰ বহুত ডাঙৰ আছিল আজিকালি 5 কেজি মাছটো সৰু হৈ গ'ল আজিকালি আগৰ 5 কেজি মাছত গোটেই 5 কেজি ওলায় আজিকালি নোলায় এয়া কহৰাৰ পৰা মামী আহিছে একদম গাজৰ বেঙেনা চব কাটি আছে এইটো ঘৰৰ অমিতা একদম পকা পকা অমিতা একদম এইটো খাব পৰা হৈ আছে একদম মজিয়া চাটনি বনাই দি দিলে হ'ল জেঠাই হ'ল ইনষ্ট্ৰাক্টৰ ইনষ্ট্ৰাক্টৰে এতিয়া ইনষ্ট্ৰাকশ্যন দি আছে এইটো কৰ সেইটো কৰ এইটো বাৰী ৰঙালাও বাৰী ৰমিতা বাৰী বেঙেনা এইটো বেপাৰী বাৰী বেঙেনা নাজৰ বাৰী মাছ
এতিয়া আসল যার কারণে আহিছো হিয়ে নাই দৈগুং গল এতিয়ালৈকে আলগে পোৱাহি নাই আজি খাবলে মজা হব নিমখ দিছে ধুনিয়াকে খাবলে ভাল হলে মুঠতে মামায়ে বনোৱা আৰু বেয়া হলে মোৰ নাম ন আৰু ভাল হলে আপোনাৰ নাম জুইত বনাই কেনেকুৱা লাগিছে সেইটো কোৱা জুইত বনাই মানে এই পুৰিছে চকুবোৰ বেলেগ ভালে লাগিছে কাৰণ ঠাণ্ডা বতৰ যিহেতু গৰম লগা নাই এইটো হল আমাৰ লৰাটো এয়া আমাৰ লৰা যি এবাৰ APSC মানে ধুনীয়া ৰিজাল্ট কৰি পেলাই এবাৰ পাইছে ছিক্স পজিচনত আপোনালোকক মই গোটেই ডিটেইল দি দিম স্বপ্নীল বেজবৰুৱাই কিদৰে APSCৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছিলে আৰু তেওঁ কিদৰে আগুৱাই গৈ আজি এই সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে এই গোটেইখিনি বিষয়ে জানিম আমাৰ পিছৰ ভিডিঅ'টোত গতিকে চাই থাকিব নৱনীতাজ দৰ্পণ আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব আৰু আহক এতিয়া তেওঁৰ ভায়েকৰ লগত চিনাকি হওক এইটো ভায়েক ৰাজা ৰাজা ভাল নামটো কি মোৰ নাম চন্দ্ৰপল বেজবৰুৱা চন্দ্ৰপল বৰশী বাবলৈ শিকিছে সি এফালে আজি প্ৰথম জীৱনত প্ৰথম বৰশী বাইছে ন নাই নাই জীৱনৰ প্ৰথম বৰশী কি কৰিছে মানুহে দুনুহে বয়ে দুটা ৰেচিপি শিকাইছে মই কেতিয়াবা বনাম বনাই পিনে আপোনালোকক দেখুৱাম খুব বৰ নিজৰ ৰেচিপি দেই এইটো বেলেগৰ নহয় একদম বৌয়ে নিজে বনোৱা ৰেচিপি মোক শিকাইছে এতিয়া কেনেকুৱা হয় নাজানো কোনোবা দিনাখন ট্ৰাই কৰিম আৰু দেখুৱাম আমাৰ এফালে বিলনীয়া নে ৰাতিলে হৈ যাব বুজিছা নে চিন্তাই নাই ৰুমাব লৈ গ'লে হ'ল আৰু ঢাকি ঢুকি সভানেত্রী নে সভানেত্রী একদম পুরা উপর টেবুল কিমান ভাল হয়েছে তাৰমানে নিহটো ককালো মূৰটো কেলে তোলা নাই আজি ভূতৰ চতুৰ্দশী গতিকে এতিয়া ভাত পানী খাই আজৰি হলো সববোৰ আৰু এতিয়া যাবলৈ ওলাইছো সববোৰ ভিতৰত ব্যস্ত ভালকে ট্ৰেইনিং চেইনিং কৰা আৰু তাৰপিছত একদম ধুনীয়াকে ড্ৰেছত DSP সৰক চাম আৰু আমি আলহী আহিছে পুৰা অলমা গৈ থাকোঁ আমি তাৰমানে দেৰি হ'বগৈ ন আকৌ গৈ পাওঁতে বাই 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 আজি থাকিবানে অঁ বঢ়িয়া হেই ইফালে চাওক আমাৰ আচল মানুহটোৱে আচল কামটো কৰি আছে আচল মানুহ যাৰ ফুলৰ ধান্দা সি সেইটোৱে কৰিব ন কাবৰত ধান্দা লাও জিকা ভুল এয়া বাৰীত কি চালত কোমোৰা লাও জিকা ভুল এয়া ওপৰত আমাৰ মামাকবোৰ কিমান ভাল লিখিছে একদম লাষ্টত সামৰণিটো দিছে মামীক কিমান সহায় কৰিছে
সব ধুনিয়াকে বাসন বর্তন ধুই দিছে হয় না আমরনি বাই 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 আহিব এখন মা এফালে তুলিলো মামিয়ে সামরণি দিছে এফালে এক তারিখে লগ পাই আছো মামিহতর তাত পুনর নিমন্ত্রণ ন গুডে এতিয়া উলাইছো ইয়ার পৰা ভূতর চতুর্দশী গতিকে চৈধ্য গছ চাকি জ্বলাবলৈকে লাগিব গধূলি আগতে পাওঁগে নাই সন্দেহ যাবলৈ উলাইছো এতিয়া এইটো হল মামাহতর ঘর এফালে সবুয়ে কথা পাতি আছে নাতাসা কি চিন্তা করেছো এগৰাকী মামীয়ে কেক বনায় আৰু অৰ্ডাৰ লয় আৰু এইটো হ'ল মৌচুমী কেক ঘৰ বুলি গেটত লগাই থৈছে আজি দিনটো মৰঙিত খুব ভাল লাগিলে সকলোকে লগ পালোঁ আৰু এতিয়া আমি উভতি আছোঁ যোৰহাটলৈ যিহেতু আজি ভূতৰ চতুৰ্দশী আজি চৈধ্য গছ চাকি জ্বলাব লাগে আৰু গধূলি হোৱাৰ আগে আগে আমি ঘৰ পামগৈ বুলি আশা কৰি ওলাইছোঁ হয়তো নাপামগে অকণমান দেৰিয়ে হ'বগৈ তথাপি আপোনালোকসকললৈকে ভূতৰ চতুৰ্দশী আৰু দেৱালীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ হেপি এণ্ড ছেফ দীপাৱলী ভূতৰ চতুৰ্দশী দিনাখন এয়া চৈধ্য গছ চাকিয়ে আজি আঁচিয়ে দিছে এগছ অন্নপূৰ্ণা দেৱীৰ হৈ গৰম গৰম লাগি আছে যে মোক বৰ ভাল লাগিছে অথনিৰ পৰা ঠাণ্ডা লাগি আছিলে মোক বৰষুণ অকণমান পৰু পৰু হৈছে আজি চিপচিপাইছে